হেল্ল' গাইজ, মই নতুন ভিডিঅ' এটা লৈ পিনে আকৌ আহিছোঁ। বৰ্তমান মই ইউটিউব চেনেলটো বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ আৰু এতিয়া বৰ্তমান ভিডিঅ'টো দিবলৈ মই ষ্টাৰ্ট কৰিছোঁ। আৰু আজি মানে মই গৈ আছোঁ মানে গমধৰ কোঁৱৰ যোন তৰাতলি ৰজাবৰী গাঁও, তাত গমধৰ কোঁৱৰ তাত যাম। এতিয়া তাত গৈ পিনি মানে প্ৰথম ষ্টাৰ্টিংটো মানে এইডোখৰ পৰাই কৰিম, আমাৰ এইডোখৰ ঘৰৰ ওচৰৰ পৰাই কৰিম। আৰু এতিয়া ভিডিঅ'টো ষ্টাৰ্ট হ'ব, এতিয়া মানে ষ্টাৰ্ট হ'লে আৰু বৰ্তমান। আৰু ঠিক আছে, আমি গেটখনৰ পৰা ষ্টাৰ্ট কৰিম, যোনখন গেট মানে বৰ্তমান এতিয়া গোহাঁইবাৰীৰ পৰা বনাই আছে, সেইডোখৰ পৰা ষ্টাৰ্ট কৰি পিনি আমি যাই একদম ৰজাবাৰী গমধৰ কোঁৱৰ তালৈ যাম। ভিডিঅ'টো আপোনালোকে বৰ্তমান এতিয়া আমি গমধৰ কোঁৱৰ গেটখনৰ ওচৰ পামগৈ। আমাৰ বাইকখন য'ৰ পৰা ষ্টাৰ্ট দিছিলোঁ সেইডোখৰ পৰাই মই ষ্টাৰ্ট কৰিছোঁ ব্লগটো। মানে প্ৰথমত মানে দুই এষাৰ কথা কৈ লৈছিলোঁ, তাৰপৰা এতিয়া অলপ আগত গৈ পিনি এইটো যোনটো আমাৰ দেবাৰ পৰা চাৰিআলিৰ পৰা আহি থাকে, পোনে পোনে আহি থাকিব, গোহাঁইবাৰী বুলি কয়। গোহাঁইবাৰী নোপোৱা আগত লেফ্ট ছাইডে যোনটো ৰাস্তা সোমাই গৈছে, তাত গেট এখন মানে কনষ্ট্ৰাকশ্যনত আছে, মানে গেটখন বনাই আছে, বৰ্তমান আদায় হোৱাগৈ নাই। আৰু লকডাউনৰ কাৰণে কিছুমান কাম বন্ধ হৈ আছিলে, এতিয়া গেটখন পামগৈ এতিয়া। আৰু আপোনালোকে এই 50 মিনিটেই নাই পালোগৈ, আৰু পাই পিনি তাত গৈ পিনি দেখাইছোঁ বস্তুটো। কিমান পৰিৱেশটো কিমান ধুনীয়া দেখিছেনে, বহুত ধুনীয়া পৰিৱেশ হয়। আৰু এইটো পৰিৱেশ মানে চব জেগাত নাথাকে। আৰু ফ্ৰণ্টত পেট্ৰল পাম্প এটা আছে, পেট্ৰল পাম্পটো পোনে পোনে যোনটো ৰাস্তা হয় ৰাস্তাটো এইটো সেই গেটখন পাই গ'লোহি। গেটখন কিমান ধুনীয়াকৈ বনাইছে, মানে বহুত ধুনীয়া মানে। এতিয়া বাঁহ চাহবিলাক লাগি আছে কাৰণে ইমান মানে শ্ব'টো অহা নাই, আৰু কালাৰ চালাৰ দিয়া নাই কাৰণে, কালাৰ দিলে কিন্তু বহুত ধুনীয়া শ্ব' আহিব। আৰু কিছুমান ইয়াত লিখা আছে কথা, কি কয় মানে কি হৈছিলে কি নাই, এইটো আপোনালোকে ভালকৈ পঢ়ি ল'ব, ভিডিঅ'টো পোষ্ট কৰি পিনি ধুনীয়াকৈ পঢ়ি ল'ব। এইটো গেটখন এইটো কিবা এটা লিখা আছে, এইটো পোষ্ট কৰি ল'ব ভিডিঅ'টো। ঠিক আছে, হ'ব, আমি গৈ আছোঁ এতিয়া ৰাস্তাটো। আপোনালোকৰ এইডোখৰত এই আপোনালোকে যেতিয়া আহিব, কোনোবা মানুহ যদি আহোঁ বুলি ভাবে, এই বাগানখনৰ ৰাস্তাটোৱে যাব লাগিব। বাগানখন এইখন ধুনীয়া, একদম পৰিৱেশটো বহুত ধুনীয়া, আৰু অলপ আগতটো আৰু ধুনীয়া। এনেকুৱা টাইপত আহিলে মানে ৰাস্তাটো বহুতে মানে ধুনীয়া হ'ব, মানে কাৰণ দেখিছে আপোনালোকে পৰিৱেশটো কিমান গছ চছবিলাক, তেতিয়া আপোনাৰ এতিয়া বাৰিষা ছিজন আহিলে মানে গছ পাঁচ ছাত্ৰ ভৰ্তি হৈ থাকিলে আহিবলৈ অসুবিধা হয়, মানে ভাল হয়। আৰু এই কলেজত আহিলে মানে কলেজত আহিলে মানে অলপ দিগদাৰ হয়, গোটেই গছ দিগদাৰ হয়, ভালেই হয় আৰু মানে পৰিৱেশটো আৰু মানে ধুনীয়া হয়। আপোনালোকৰ ৰাস্তাত জেগালৈকে ভাল
তিনিআলিটা পাব। তিনিআলিটো আপুনি পোনে পোনে নগৈ পিনি ৰাইট ছাইডে সোমাই দিব। ৰাইট ছাইডে সোমাই দিয়াৰ পিছতে আপোনালোকে লেফ্ট ছাইডে আপোনালোকৰ মেইন লোকেশ্যনটো আহি পিনি পাই যাবহি। তাৰপিছত এইটো লেফ্ট ছাইডে এনেকৈ সোমাই দিব আৰু এইটো লোকেশ্যনটো পাই গ'ল। বহুত পৰিবাৰী গৈ ধৰিছে আহি পালোহি। এতিয়া এই বৰ্তমান আহি পালোহি, এইটো চাই লওক এইটো লোকেশ্যনটো। আৰু কেতিয়াবা যদি আপোনালোকে আহোঁ বুলি ভাবে তেতিয়া আহিব পাৰিব। এইটো মেইন লোকেশ্যনটো এইটো পাই গ'লোহি। বহুত ধুনীয়া পৰিপাটিকৈ থৈছে বস্তুটো আৰু মানে বনাইছোঁ বোলো সেইটো। আৰু ইয়াৰ ডিটেইলছটো দিবলৈ আছে, ডিটেইলছটো বহুত ধুনীয়া পৰিৱেশটো। এই গছকেইজোপাৰ নামটো কমেণ্ট কৰি জনাবচোন, বহুত ধুনীয়া লাগে বোলে দেই। আমি উঠনিৰ পৰা যোনটো ব্লগ বনাবলৈ আহি আছিলোঁ উঠনিৰ পৰা, আৰু আহি পাই গ'লোহি। আৰু পাই পিনি আপোনালোকক দেখাইছোঁ, এয়াই হৈছে গমধৰ কোঁৱৰ, য'ত নেকি তৰাতলি ৰজাবাৰী গাঁৱত আছে তেখেতৰ যোনটো চেনেল ফিল। পুখুৰীত আছে পুখুৰীটো আপোনালোকে আহক, আহি পিনি আপোনালোকে চাওক কি কি কয়। মই ইমান আপোনালোকক মানে ডিছক্ৰিপশ্যন মানে কৰি দিব পৰা নাই ইমান, মই ইমানটো মানে কাৰণ কেলৈ মই এজন নতুনকৈ মানে এইবিলাক ভিডিঅ' চিডিঅ' বনাইছোঁতো নতুনকৈ মানে, সেইটো কাৰণে ইমান ভালকৈ নাজানিও পাওঁ। আৰু যদি কিবা কিবি যদি ভুল হৈছে মোক কমেণ্ট কৰি পিনি জনাই দিব, আৰু কিবা এটা ভুল হৈছে এইটো হ'ল এইটো হ'ল তুমি এইটো এনেকৈ কৰিবা, এইটো কৰি দিলে মানে মই বেছি ভাল পাওঁ মানে। আৰু এইটো কিছুমান কাম এইবোৰ কনষ্ট্ৰাকশ্যনত আছে, এইবিলাক কাম আদায় হোৱাগৈ নাই এতিয়ালৈকে, আৰু সময়ো লাগিব আৰু এনেকৈ আৰু মানে। এইবোৰ গোটেই অলপ পৰিপাতি হৈ থকা নাই মানে, অকণমান কিবা লকডাউনৰ কাৰণে হ'ব পাৰে, বিশেষকৈ মই ইমান আইডিয়া নাই। লকডাউনৰ কাৰণে চাগে এই কাম বনবিলাক বন্ধ হৈ আছে, নহ'লে আৰু মানে ধুনীয়া হ'লহেঁতেন মানে। এইটো এইবিলাক পাছত এইটো পুখুৰীটো বা লকডাউনৰ কাৰণে হৈছে চাগে, এইবাৰ কিবা কাম চাম পতা আছিলে চাগে, এতিয়া কামবিলাক বন্ধ কৰি দিছে লকডাউনৰ কাৰণে হৈছে, বিশেষ একো বেলেগ নহয়। পৰিৱেশটো ধুনীয়া পৰিৱেশ ইয়াত।